মই 50,000 টকা মই ট্রেনার নহয় এটো মই ক্লিয়ার কৰি দিও বিশালক মই চিনি না পাও ফাস্ট কথা ফটোবুৰে এটা মোৰ কাৰণে কাল হৈ গৈছে বিশালক মই পার্সোনাল মোৰ কোনো ধৰণৰ ৰিলেচন নাই মোৰ তাতে গুগল পে'ৰ হিষ্ট্ৰি আছে এই মুহূৰ্তত মোৰ লগত উপস্থিত আছে বিতৰ্কিত কোৰিঅগ্ৰাফাৰ তথা পলাতক অভিনেত্ৰী সুমি বৰাৰ ব্যক্তিগত জিম ট্ৰেইনাৰ তন্দ্ৰামণি কুমাৰ যিহেতু ইতিমধ্যে আপোনাৰ বিৰুদ্ধে কেতবোৰ অভিযোগ উঠিছে ছ'চিয়েল মাধ্যমত ইতিমধ্যে খলকনিৰ সৃষ্টি হৈছে হয়তো আপুনি আজি বহুলভাৱে চৰ্চিত এটা নাম হৈ পৰিছে কাৰণটো এগৰাকীয়ে মানুহ সেইগৰাকী হ'ল সুমি বৰা যিগৰাকীয়ে হয়তো আপোনাৰ এগৰাকী ক্লায়েণ্ট আছিলে তেখেতৰ লগত আপোনাৰ কেতিয়াৰ পৰা চিনাকি আছিলে আৰু যিবোৰ অভিযোগ আহিছে এটা এটা অভিযোগৰ আপুনি কি প্ৰত্যুত্তৰ দিব বিচাৰিব এতিয়া ফাৰ্ষ্ট কথা হ'ল সুমি বৰা বাকী ক্লায়েণ্টৰ দৰে মোৰ ক্লায়েণ্ট হয় তেওঁক মই জানুৱাৰীৰ পৰা ট্ৰেইন কৰিছোঁ আৰু তেওঁ মোৰ তাতে আহিছিলে আপোনাৰ মুভি এখনৰ কাৰণে যিখন মুভিখন আপোনাৰ আদিত্যম শইকীয়া কৰিছিলে আদিদাই আগতেও আগে পিছেও মোক ক্লায়েণ্ট পঠিয়াই তেনেকুৱা কাৰণ কিয় মোৰ মই অনলি ফিমেলক ট্ৰেইন কৰোঁ চ' তেওঁ এনেকৈ বেলেগ কোনোবা ক্লায়েণ্টক পঠিয়াই যে খীণাই দিব লাগে ব্লেক আমৰেলা তো আদিদাই মোক ফোন কৰি কিনে কৈছিলে যে তন্দ্ৰা এজনী এক্ট্ৰেছ আছে যে তেওঁক মোৰ মুভিখনৰ কাৰণে খীণাই দিব লাগে চ' তুমি কৰিব পাৰিবা তো তুমি হেৰি তেওঁ তোমাক ফোন কৰিব তুমি উঠাবা তো মই সেই জানুৱাৰীমানত তেওঁ মোক কণ্টেক্ট কৰিলে কণ্টেক্ট কৰাৰ পিছত যে ট্ৰেইনিঙৰ কথা ক'লে কওঁতে মই কৈছোঁ ঠিক আছে আপুনি আহিব তো ইনিচিয়েলি তেওঁ আপোনাৰ মোৰ একচুৱেলি গণেশগুৰিত মোৰ এজন মেনেজমেণ্ট কৰা মোৰ জিম এটা আছে বাকী মোৰ এইবোৰ নিজৰ জিম হয় তো তাতে তেওঁ মৰ্ণিং অহা কৰিলে আগত আৰু মানে কি হয় কেতিয়াবা শ্বুটিঙৰ লগত টাইম টেবুল নিমিলিলে তেওঁ ইভিনিং কেতিয়াবা ইয়াতে আহি যায় বাট যিটো ওলাইছে যে বিশালৰ লগত মোৰ লেনদেন পইচাৰ লেনদেন বিশালক মই চিনি নাপাওঁ ফাৰ্ষ্ট কথা বিশালক মই পাৰ্চনেল মোৰ কোনো ধৰণৰ ৰিলেশ্যন নাই মোৰ যি লেনদেন হৈছে সুমিৰ লগত হৈছে জিম ফিজৰ লেনদেন হৈছে আৰু মই 50,000 টকা মই ট্ৰেইনাৰ নহয় এইটো মই ক্লিয়াৰ কৰি দিওঁ 50,000 টকা মই কেতিয়াও চাৰ্জ কৰা নাই সুমি বৰাৰ পৰা বিশালৰ পৰা কৰা নাই বিশালে মোক পে' কৰা নাই মোৰ তাতে গুগল পে'ৰ হিষ্ট্ৰি আছে আপোনাৰ যোনে যোনে জিম যায় জিম কৰে চবেই জানে যে জিমৰ আপোনাৰ পিটি চাৰ্জ ডিফাৰেণ্ট থাকে জিম ফিজ ডিফাৰেণ্ট থাকে কোনোবা যদি ছাপ্লিমেণ্ট ল'ব বিচাৰে ছাপ্লিমেণ্ট ডিফাৰেণ্ট থাকে তো সেইটোত আপোনাৰ সেই গোটেইখিনি মিলিও 50,000 নহয় যদি আপুনি কেলকুলেশ্যন মই একজেক্টলি দিব জানো আমি আচৰিত হৈছোঁ হয় হয় আৰু তাৰ ওপৰত আমাৰ অসমখন এতিয়া ইমানখিনি লেভেলত আপোনাৰ ফিটনেছটো ইমানখিনি হোৱা নাই যে কোনোবাই আপোনাক 50,000 টকা দি কিনে আপোনাক আহি জিম কৰিব আৰু আৰু এতিয়া যদি এনেকুৱা হয় মই তেনেহ'লে গোটেই ক্লায়েণ্টৰ মই এতিয়া বেকগ্ৰাউণ্ড চাই মইতো নাজানো যে তেওঁ কেনেকুৱা বেকগ্ৰাউণ্ডৰ কি বেকগ্ৰাউণ্ড মোৰ তাতে আহে মোৰ তাতে চব আহিব পাৰে চুৰ ডকাইত হেৰি কৰি এভৰিথিং আহিব পাৰে মই এতিয়া মানুহৰ বেকগ্ৰাউণ্ড চাই থাকিলে হ'ল যে এও এইটো বেকগ্ৰাউণ্ডৰ হয় এওক মই পিটি নকৰোঁ মোৰ তাতে আহিছে পইচা দিছে ট্ৰেইনিং কৰিছে মই শিকাইছোঁ মই তেওঁক ৰিজাল্ট দিছোঁ ডেটছ ইট তাৰ বাদে মোৰ একো তেওঁৰ লগত লেনদেন নাই আৰু বিশালৰ লগত মোৰ যে যিটো মানে মই চিনি পাওঁ বুলি যে কৈছে বিশালক মই এদিনে লগ পাইছোঁ এদিন যোনদিনাখন আপোনাৰ সুমিৰ বাৰ্থডে আছিলে তেওঁ জিমত এক্সাৰচাইজ কৰিব আহিছিলে আৰু যিহেতু জানুৱাৰীৰ পৰা তেওঁ জিমত আহে তো আমাৰ টীমকেইটাৰ লগত এনে হাঁহি ধেমালি তেওঁৰ হৈ থাকে তো আপোনাৰ সেই যেতিয়া টীমে মানে আমাৰ জিমৰ টীমটোৱে তেওঁৰ কাৰণে এটা সৰু মিনি কেক এটা আনিছিলে যে বা আপোনাৰ কাৰণে আমি কেক এটা আনিছোঁ কেক কাটিং কৰিম তো সেই কেক কাটিং কৰাৰ টাইমত বিশাল আহিছিলে তেওঁক নিবলৈ সেই মই 5-10 মিনিটৰ কাৰণে বিশালক দিছোঁ তাৰ বাদে বিশালৰ লগত মোৰ কোনো ধৰণৰ পইচাৰ লেনদেন হোৱা নাই বিশালৰ ষ্টেটমেণ্ট চালেও আপোনালোকে গম পাব মোৰ বেংক একাউণ্ট ষ্টেটমেণ্ট চালেও গম পাব মোৰ গুগল পে'ৰ ষ্টেটমেণ্ট চালেও গম পাব এভৰিথিং পাব আৰু তাৰ ওপৰত আপোনালোকৰ আজিকালি ছ'চিয়েল মিডিয়াটো বহুত এখন খোলা কিতাপ হয় তো যদি মোৰ সুমি আৰু বিশালৰ লগত কিবা পাৰ্চনেল ৰিলেশ্যন থাকিলে হয় আপোনালোকে সুমি বৰাৰ একাউণ্টত হয়তো এভৰি টাইমত মোক দেখা পাই থাকিলে হয় কিবা পাৰ্টি কৰিছে তেওঁৰ বিয়াতো মোৰ সেইবিলাকৰ ইনভলভমেণ্ট নাই তেওঁৰ পাৰ্টিত নাই তেওঁ মই একো বস্তুতে ইনভলভ মই অকলে ইনভলভমেণ্ট আছোঁ মই জিমৰ লাইট তেওঁ এক ঘণ্টাৰ কাৰণে জিমত আহে সেই এক ঘণ্টাৰ কাৰণে জিমত আহোঁতে তেওঁ মোৰ লগত চেলফি উঠে ফটো উঠে তো ফটো উঠে সেই হিচাপে তেওঁ ষ্টৰী পোষ্ট কৰে বা ময়ো মোৰ যে বাকী ক্লায়েণ্টৰ লগত যেনেকৈ মই হেৰি কৰোঁ ৰীল বনাওঁ তো তেওঁৰ লগতো মই ৰীল বনাইছোঁ কাৰণ কিয় তেওঁ মোৰ ক্লায়েণ্ট হয় তেওঁ মোক পইচা দিছে পইচা দিয়া বনাবলৈ পাৰিছোঁ তেওঁৰ থ্ৰুৰে মোৰ দুটা আৰু এটা মই ক্লায়েণ্ট পাব পাৰোঁ সেই হিচাপে মই বাকী ক্লায়েণ্টৰ লগত যেনেকৈ ৰীল বনাওঁ তেওঁৰ লগতো বনাইছোঁ সম্পূৰ্ণ এটা প্ৰফেচনেল আপোনাৰ সম্বন্ধ হয় প্ৰফেচনেল ৰিলেশ্যন হয় আপুনি তেওঁৰ লগত মোক তেওঁৰ ঘৰত তেওঁৰ বাৰ্থডেৰ পৰা আদি কৰি এভৰিথিং কোনো পাৰ্টিত বোলে তেওঁৰ লগত মই ক'ৰবাত বোলে ফুৰিব গৈছোঁ বোলে মই মুভি চাব গৈছোঁ কিবা গৈছোঁ আপোনালোকে কোনো এটা এনেকুৱা ক্লিপ ওলাই দিব নোৱাৰে য'ত আপুনি লগে সুমি বৰাৰ লগত যি ক্লিপ পাব চব জিমতে পাব মোৰ কাৰণ কিয় মোৰ জিমৰে ৰিলেশ্যন
তারবাদে মোৰ একো ৰিলেচন নাই দিয়া ইশান ফুকনৰ পৰা মাহিলী 50,000 টকা আপোনাক পৰিচৰ্যাৰ বাবে দিয়া হৈছিল বা এনে ধৰণৰ কথা ওলাইছে যে আপুনি হয়তো তেওঁলোকৰ যি বিনিয়োগ তেওঁলোকে কৰিছিল যিসমূহ শ্বেয়াৰ মাৰ্কেট আছিল সেইসমূহ শ্বেয়াৰ মাৰ্কেটত আপোনাৰো ধন বিনিয়োগ থকাৰ এনে অভিযোগ বহু কমেণ্ট ইতিমধ্যে হয়তো আপুনি নিজে দেখিছে কি কি ক'ব বিচাৰিব বিশেষ কি ক'ব বিচাৰিব এতিয়া সেই পইচাটো যে চুমিয়ে মোক মান্থলি হিচাপে ফিজ দিছে মই এক্সেছ কৰাৰ বিনিময়তো মই পইচাটো ল'মে ন তো এতিয়া যদি আপুনি সেই এক্সেছ কৰাৰ বিনিময় যদি আপোনাৰ 15,000 জিম ফিজ 5,000 বা ছাপ্লিমেণ্টৰ গুগল পে'ত আপোনালোকে হিষ্ট্ৰী চালে মই দেখাই দিব পাৰোঁ এইটো দেখা হ'ব 11,000 কিবা হাজাৰ যদি ইমান ইমান যদি কম যদি যদি লাভ হ'লে হয় বা ইমানখিনি যদি হেৰি হ'লে তেনেহ'লে মই এইখিনি কথা মই যদি গম পোৱা হ'লে তেতিয়া কথাই বেলেগ আছিলে বাট মইতো এইখিনি কথা একো নাজানোৱে তেওঁ খালি মোক যে এইটো হ'ল মোৰ এইটো মাহৰ ফিজ মই আপোনালোকক হোৱাটছএপৰ মই গোটেই ডিটেইল আপোনালোকক ষ্টেটাছো মই দি দেখাই দিব পাৰোঁ য'ত মই তেওঁক মই মেনশ্যন কৰোঁ তুমি তোমাৰ পেকেজ এক্সপায়াৰ হৈছে তোমাৰ জিম ফিজ ইমানখিনি দিব আছে পিটিৰ পইচা ইমানটো দিব আছে তোমাৰ ছাপ্লিমেণ্টৰ পইচা ইমানটো দিব আছে টোটেল এইখিনি পইচা তুমি মোক দিব আছে তো তুমি দি দিবা আৰু জিমৰ আপোনাৰ যিহেতু তেওঁ এইটো জিমতো আহে সেইটো জিমতো আহে এটা জিম মোৰ মেনেজমেণ্টত তো মোকতো দুটা জিমৰে ফিজ লাগিব কাৰণ কি মোৰ প্ৰফেশ্যন হয় মোৰ বিজনেছ হয় ইয়াৰ পৰাই মই খাওঁ ইয়াৰে মোৰ ইনকাম চ'ৰ্চ চ' এই সেইটো মই তেওঁৰ পৰা যিখিনি লৈছোঁ চব গুগল পে'ত মই আজিলৈকে তেওঁৰ লগত মই কোনো ধৰণৰ কেছ ট্ৰানজেকশ্যন হোৱা নাই নিয়মীয়াকৈ জিমৰ ফিজসমূহ পৰিশোধ কৰিছিলে নে কৰিছে তেওঁ তেওঁ পইচা আপোনাৰ হয়তো কেতিয়াবা কি কৰে এক ধৰক ধৰক যেনেকৈ এপ্ৰিলত কিছুমান কি হৈছে এপ্ৰিলত তেওঁ পে'মেণ্ট কৰিছে ধৰক মেড কৰা নাই মেড কৰা নাই ধৰক মেৰ এদিন দুদিন দেৰি হৈ গৈছে মানে এমাহ ক্ৰছ হয় ডেৰমাহ তেওঁক মই ৰিমাইণ্ডাৰ দিলোঁ তোমাৰ এমাহ পাৰ হৈ গৈছে তুমি এতিয়া মোক ফিজ দিব লাগিব চ' কেতিয়াবা ডেৰমাহ মূৰত দি দিয়ে তো কেতিয়াবা দুমাহ হৈ যায় চ' কেতিয়াবা সেই দুমাহৰ ফিজটো একেলগে দি দিয়ে সেইটোহে ফিজৰ নামত আচলতে বিশালৰ লগত আপোনাৰ কোনো একো নাই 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 একোৱে সম্পৰ্ক হোৱা নাই বিশালৰ লগত না মোৰ কোনো ধৰণৰ হোৱাটছএপ কমিউনিকেশ্যন আছে না মোৰ ফোনৰ কমিউনিকেশ্যন আছে একো ধৰণৰ মোৰ তাৰ লগত কমিউনিকেশ্যন নাই একোৱে নাই আৰু আপুনি কেতিয়াবা আপোনাৰ আগত এইগৰাকী চুমিয়ে আপুনি হয়তো নিশ্চয় চলচ্চিত্ৰৰ বাবে তেখেতক ৰেডি কৰাইছিল এক প্ৰকাৰে তেখেতক পৰিচৰ্চা কৰাই আছিল সেই সময়ত বিনিয়োগৰ কথা কেতিয়াবা তেখেতে পাতিছিল নে আপোনাৰ লগত পোনপটীয়াকৈ পাতিছিল নে বা কাৰোবাৰ লগত তেখেতে আওপকীয়াকৈ এই কথা পাতিব চেষ্টা কৰিছিল নেকি আপুনি শুনিছিল নেকি তেওঁ জিমত কিন্তু তেওঁ যোনটো টাইমত ট্ৰেইনিং কৰিব আহে ধৰক ৰাতিপুৱা 9 বজাত আহে 9 বজাৰ ট্ৰেইনিঙত তোমাৰ আপোনাৰ কি ৰাতিপুৱা আহিলে তেওঁ 9 আহে তো আহিলে আপোনাৰ কি কৰে মোৰ সেইটো টাইমত মোৰ বেলেগ ক্লাইণ্টো চলি থাকে তো সেইকাৰণে মই 1 ঘণ্টাই কৰোঁ মই চব ক্লাইণ্টে জানে যে মই 1 ঘণ্টাৰ বাদে মই এক্সট্ৰা টাইম কাকো নিদিওঁ তো সেই 1 ঘণ্টাটো কৰি কেনে তাই লগালগ গুচি যায় কাৰণ কিয় তেওঁ গাড়ী লৈ আহে পটককৈ গুচিও যায় মানে কোনো ধৰণৰ এনেকুৱা ক্লাইণ্টৰ লগত হেৰি নাই অঁ তাৰ মাজতো তাই কেতিয়াবা হাঁহি মজাক কৰি ধৰক আজি এটা ফটো উঠি দিওঁ বা হেৰি কৰি দিওঁ এতিয়া মানে সেই ফটোবোৰেই এতিয়া মোৰ কাৰণে কাল হৈ গৈছে যে মোৰ জিমত আহিছিলে মোৰ লগত ফটো উঠিছিলে সেইটোৱে এতিয়া চাৰ্কুলেট হৈ আছে আপোনাৰ জিমখনক ইতিমধ্যে যিসকল দৰ্শক আছে তেওঁলোকে ভাবিছে চুমি বৰাই কৰা জিম গতিকে সেই জিম কেলেংকাৰী আছে এই জিমত কৰিব নোৱাৰি কি কি আহ্বান কৰিব বিচাৰিব যিসকল ট্ৰলকাৰীয়ে ইতিমধ্যে আপোনাক ট্ৰল কৰি আছে যথেষ্ট সংখ্যক মন্তব্য ইতিমধ্যে দেখিছোঁ সেইবাবে কৈছোঁ আপোনাৰ নামটো হয়তো আজি ট্ৰেণ্ডিঙত আছে ট্ৰেণ্ডিঙত থকা ছোৱালীজনীয়ে কি ক'ব বিচাৰিব মই ফাৰ্ষ্ট কথা এটাই কওঁ কাৰণ কিয় 50,000 বুলি কোৱাৰ লগে লগে চবৰ চাগে চকু কপালত উঠিছে যে বা কিছুমান এনেকুৱা ক্লাইণ্ট আহে যোনে মোৰ লগত ট্ৰেইনিং কৰিব বিচাৰে নৰ্মেল সাধাৰণ ক্লাইণ্টো আহে তো চাওক কোন মানে পেকেজ ডিফাৰেণ্ট থাকে আপোনালোকে চবেই জানে যে জিমৰ পেকেজ কোনোবাক যদি দুমাহত ৰিজাল্ট লাগে তাৰ পেকেজ ডিফাৰেণ্ট থাকে কোনোবা বোলে 3 মাহ কোনোবা কয় যে শ্ল' প্ৰচেছ চলি যাব মই এনেকুৱা লাগে তো তেনেকুৱা পেকেজবোৰ ডিফাৰেণ্ট থাকে তো কোনোবাই ভাবিছে চাগে যে বা তেনেদৰে 50,000 চাৰ্জ কৰে আমি তাইক এফৰ্ড কৰিব নোৱাৰোঁ প্লিজ আপোনালোকক এটাই কৈছোঁ মই 50,000 চাৰ্জ নকৰোঁ মোৰ 15 গৈ কেনেকৈ 50 পালেগৈ মই এতিয়ালৈকে মই একো বুজি পোৱা নাই আপোনালোকে আৰামছে মোৰ লগত আহিব পাৰে মই ইমান এক্সপেঞ্চিভ ট্ৰেইনাৰ হোৱা নাই আৰু নাজানো যদি মকা মিলেতো কেতিয়াবা হ'ব বিচাৰিম বাৰু ইমান এক্সপেঞ্চিভ ট্ৰেইনাৰ বাট এতিয়ালৈকে মই জাষ্ট সাধাৰণ ট্ৰেইনাৰ আপোনালোকে মোক 15,000 টকা দি কেনে ট্ৰেইনিং কৰিব আহিব পাৰে আপুনি আদিত্যম শইকীয়াৰ কথা কৈছিলে আদিত্যম শইকীয়া সেই চিনেমাখনৰ জৰিয়তে চুমি বৰাৰ লগত আপুনি প্ৰথমবাৰ আপোনালোক মিলিত হৈছিলে আদিত্যম শইকীয়াক কেতিয়াবা চিনি পায় কাৰণ তেখেতো এতিয়া বৰ্তমান বিতৰ্কত আছে দ্য ব্ৰেক আম্পেলা নামৰ চিনেমাখনত বিনিয়োগৰ কলাধন তেখেতে এক প্ৰকাৰ ব্যৱহাৰ কৰা বুলি অভিযোগ উঠিছে আদিত্যম শইকীয়া হয়তো তদন্তৰ আওতালৈ আহিব আপুনি আদিত্যম শইকীয়াক কেতিয়াবা চিনি পাই কেনেধৰণে চিনাকি হৈছিলে আৰু আদিত্যম শইকীয়াৰ বিষয়ে কি ক'ব বিচাৰিব আপুনি কি জানে আদিদাক মই এনে পাৰ্চনেলি মই চিনি নাপাওঁ ছ'চিয়েল মিডিয়াৰ থ্ৰুৰে তেওঁক জানো চ' সেই ছ'চিয়েল মিডিয়াৰ থ্ৰুৰে তেওঁ কেতিয়াবা ধৰক যিহেতু মই অনলি ফিমেলক ট্ৰেইন কৰোঁ চ' আৰু মোৰ যিবোৰ নট অনলি চুমি মোৰ আপোনালোকে চালে গম পাব মোৰ বেলেগ বেলেগ চেলিব্ৰিটি ক্লাইণ্টো আছে চ' আৰু যিবোৰ ক্লাইণ্টক আজিলৈকে ট্ৰেইনিং কৰাইছোঁ চবেই ৰিজাল্ট পাইছে সেই ৰিজাল্টৰ ওপৰত বেছ কৰি কিনে আদিদা কেতিয়াবা নিজৰ চিনাকি ক্লাইণ্ট পঠিয়াই দিয়ে তাণ্ডাৰ তাতে তুমি যাব পাৰা তুমি তাই ভাল ট্ৰেইনিং কৰায়
তেও হেখিনিয়ে তেওর লগত মোর সোশ্যাল মিডিয়া ইখিনিয়ে কানেকশন তার বাদে অ কেতিয়া মানে লক হুয়া নাই আপনা আদিদার লগত তেনকা মোর ফেস টু ফেস মানে হেরি হুয়া নাই হেটুয়ে আপনা ফোন জগে তেখেতে এনে ধরনে ফোন WhatsApp বা সোশ্যাল মিডিয়া তানরা এজন ক্লায়েন্ট আহিব তুমি তোমার কথা কইছো তুমি ট্রেনিং টু করাই দিবা কিমান দিনৰ পৰা তেখেতে আপনা ক্লায়েন্ট দিয়েছিল ক্লায়েন্ট কিমান দিনৰ পৰা বুলি ক'ব নোৱাৰি মানে ধৰক মই ধৰক এনে পাৰ্চনেল ট্ৰেইনিং ষ্টাৰ্ট কৰা তাৰ আগতেতো মই নৰ্মেল জুম্বা চুম্বা এইবোৰ কৰাই আছিলোঁ মোৰ নিজৰ হেৰিতে পাৰ্চনেল ট্ৰেইনিং ষ্টাৰ্ট কৰিছোঁ মই 2020ৰ পৰা চ' এই 2020ৰ পৰা যেতিয়া ৰিজাল্ট দেখিছে কেতিয়াবা আদি দায় ফোন কৰে অঁ মোৰ কোনোবা ফ্ৰেণ্ড এজনী যাব তুমি ট্ৰেইনিং কৰাই দিবা তেনেকুৱা টাইপৰ আৰু তো এই তো মানে প্ৰপাৰ এনেকৈ এটা দুটা ক্লায়েণ্ট বুলি নহয় মানে কোনোবা এজনী যাব তোমাৰ কথা সুধিছিল মই তোমাক নাম্বাৰটো দি দিছোঁ তুমি কথা পাতিলো বা তেনেকুৱা টাইপ কিন্তু এই ৰিচেণ্ট হৈছে সুমিৰ সুমিক পঠিয়াইছিলে আদিদাই মোক ফোন কৰি কৈছিলে যে তাৰ মুভিখনৰ কাৰণে খিনাই দিব লাগে তো তোমাৰ তাতে পঠিয়াইছোঁ তুমি চাই দিবাচোন সেইটো কৈছিলে কিমান ৱেইট লছ কৰিছিলে চিনেমাখনৰ আপোনাৰ দুমাহত তেওঁক মই 7 কেজি ৱেইট লছ কৰি দিছিলোঁ মই ট্ৰান্সফৰ্মেশ্যন ফটোও ৰাখিছিলোঁ দিছিলোঁ মই ছ'চিয়েল মিডিয়াত আছে আৰু আৰু তেওঁৰ মানে 10 কেজিৰ টাৰ্গেট আছিলে খিনাবলৈ তো মই 10 কেজিৰ মানে প্ৰচেছত চলি আছিলে মানে আপোনাৰ 7 কেজি গৈ 8 কেজি হৈছিলে আৰু 2 কেজি এটা বাকী থাকিয়ে গ'ল হয়তো আপোনাৰ কাৰণে সকাহ সেই 2 কেজিৰ কাৰণে হয়তো আপুনি আৰু প্ৰশ্নৰ সন্মুখীন হ'বলগীয়া হ'লহেঁতেন চুমি বৰাৰ লগত তেখেতৰ স্বামী তাৰ্কিক বৰা কেতিয়াবা আহিছিলে তাৰ্কিক বৰাক আপুনি চিনি পাই নাই নে ব্যক্তিগত তাৰ্কিক দাক মই চিনি পাওঁ কাৰণ কিয় মোৰ এংগেজমেণ্টৰ ফটোগ্ৰাফী তেওঁ কৰিছিলে যেতিয়া 2019ত মোৰ ক'ভিডৰ আগত মোৰ এংগেজমেণ্ট আছিলে চ' তেতিয়া মই তাৰ্কিক দাক এজ এ ফটোগ্ৰাফাৰ লৈছিলোঁ এদিনৰ কাৰণে তাৰপিছত তাৰপিছৰ পৰা মই তাৰ্কিক দাক কোনোদিনা লগ পোৱা নাই সুমিৰ লগত কেতিয়াও তাৰ্কিকে ইয়ালৈ অহা নাই জিমত কোনোদিনা অহা নাই আৰু মোৰ ঘৰুৱা ৰিলেশ্যন নাই চ' মই ঘৰত আপডাউন নাই তেওঁৰ যিহেতুতো মই এইটো নাজানো লগ পোৱা নাই কিন্তু মই এবাৰে লগ পাইছোঁ 2019ত মোৰ এংগেজমেণ্ট আছিলে আপোনাৰ নৱেম্বৰৰ 5 তাৰিখ মোৰ নৱেম্বৰৰ 5 তাৰিখে মোৰ এংগেজমেণ্ট আছিলে সেইদিনাখন তাৰ্কিক দা অলপমান টাইমৰ কৰিছে তাৰ্কিক দা আৰু তাৰ্কিক দাৰ টীমে মোৰ ফটোগ্ৰাফি কৰিছিলে মোৰ বিয়া এংগেজমেণ্টৰ যিহেতু আপুনি ইতিমধ্যে এই বিতৰ্কটোত নাম সাঙুৰ খাই পৰিছে গতিকে কি ক'ব বিচাৰিব আৰক্ষী প্ৰশাসনে যদি আপোনাৰ সহায় বিচাৰে হয়তো আপোনাৰ পৰা চুমি বৰাৰ বিষয়ে কিছু তেওঁলোকে ইনফৰ্মেশ্যন ল'ব বিচাৰিব পাৰে আপুনি আৰক্ষীক বা প্ৰশাসনক আপুনি সহায় কৰিবলৈ আপুনি বৰ্তমান ৰেডি সাজু আছেনে এতিয়া মই যিখিনি জানো সেইখিনিলৈকে আপোনালোককো ক'লোঁ তাতেও যদি আৰক্ষীয়ে বিচাৰে মই কিবা এইখিনি থ্ৰুৰে তেওঁলোকক হেল্প কৰিব পাৰোঁ বা তেওঁলোকে যদি মোৰ বা ট্ৰানজেকশ্যন বা কিবা এইবোৰ যদি চাব বিচাৰে মই ডেফিনেটলি ৰেডি আছোঁ আৰু কি ছেকেণ্ডলি মই খালি জাষ্ট মিডিয়াকে কৈছোঁ যে কিয় মোৰ মানে ছ'চিয়েল মিডিয়াটোত এতিয়া বহুতখিনি মানে মানুহে মোকে ট্ৰ'ল কৰি আছে কাৰণ কিয় মই তেওঁৰ লগত কিন্তু তেওঁ কেনেকুৱা হয় কি হয় মোৰ মই মোৰ কাম কৰিছোঁ তাতে তেওঁৰ লগত মই ট্ৰেইনিং কৰাৰ কাৰণে তেওঁ মোক সেই বস্তুবিলাক মানুহবিলাকে মোক লিংক আপ কৰি আছে বাট মই ভাবোঁ যে এইটো এথিকেল নহয় যিহেতু মই জাষ্ট ট্ৰেইনিং কৰিছোঁ নট অনলি তেওঁ মই বহুত মানুহকে ট্ৰেইনিং কৰাইছোঁ তো সেইটোৱে মই আপোনালোকক কৈছোঁ জাষ্ট অলপমান আপোনালোকে চাই ল'ব যে কোন কেনেকৈ কাৰ লগত কেনেকৈ কি আছে সেইটো এবাৰ চাই লৈ কেনে মানে বস্তুটো ডিচাইড কৰাটো বেছি ভাল আচলতে সম্পূৰ্ণ ভিত্তিহীন এগৰাকী আছিলে চুমি বৰাৰ বিতৰ্কিত চুমি বৰাৰ ব্যক্তিগত জিম ট্ৰেইনাৰ তন্দ্ৰা কুমাৰ যাৰ নেতৃত্বত তেখেতে শৰীৰ চৰ্চা কৰি আহিছিল ব্লেক আম্বেলা চিনেমাখনৰ বোলছবিখনৰ ইতিমধ্যে কথা উল্লেখ কৰিছে তন্দ্ৰাই আৰু সেই ব্লেক আম্বেলাই আজিৰ দিনটোত বিতৰ্কৰ আৱৰ্তত আছে যিহেতু সেই ব্লেক আম্বেলা নামৰ চিনেমাখনৰ এটা চুক্তি স্বাক্ষৰ কৰিবলৈ এগৰাকী চুমি বৰাৰ সৈতে আদিত্যম কাশ্যপে সুদূৰ ডুবাইৰ বুৰ্জ খালিফাৰ আচলতে ৰুম ভাড়ালৈ লৈ লক্ষাধিক টকাৰ ৰুম ভাড়ালৈ লৈ তেওঁলোকে সেই চুক্তি স্বাক্ষৰ সম্পন্ন কৰাৰ ইতিমধ্যে তথ্য আৰক্ষীয়ে লাভ কৰিছিল সেই তথ্যৰ ভিত্তিত ইতিমধ্যে ধনৰ উৎস বিচাৰি আৰক্ষীৰ চকু কপালত উঠিছে আৰু এওঁলোকৰ দৰে এনে ধৃত প্ৰবঞ্চকৰ বাবে এতিয়া নিশ্চয় সমস্যাৰ সৃষ্টি হৈছে এনে বহু সংখ্যক লোকৰ যিসকল লোক হয়তো প্ৰফেচনেলি এইসকল লোকৰ লগত তেওঁলোক জড়িত হৈ আছিলে তন্দ্ৰাৰ পৰা আমি ইতিমধ্যে প্ৰতিটো আচলতে মন্তব্য আমি ল'বলৈ চেষ্টা কৰিলোঁ চুমিৰ বিষয়ে আমি জানিব চেষ্টা কৰিলোঁ আদিত্যম কাশ্যপ এগৰাকী কষ্টিউম ডিজাইনাৰ আৰু এগৰাকী ছবি প্ৰযোজক তেখেতৰ বিষয়ে আমি তথ্য কিছু আমি ল'বলৈ চেষ্টা কৰিলোঁ চুমিৰ স্বামী যিগৰাকী তাৰ্কিক বৰা এগৰাকী ফটোগ্ৰাফাৰ পেচাত তেওঁৰ বিষয়ে আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিলোঁ শেষবাৰৰ বাবে তন্দ্ৰা এন বি নিউজৰ জৰিয়তে শেষবাৰৰ বাবে কি আহ্বান কৰিব বিচাৰিব ৰাজ্যবাসীক শেষবাৰৰ বাবে
লাষ্ট এটাই কথা ক'ম, মানে মোৰ এতিয়া ছ'চিয়েল মিডিয়াতে খুলিলে মানে মোৰ মানে লাইক মোৰ কমেণ্টছবোৰ দেখিলে মোৰ মানে অলপমান বেয়া লগা হৈছে, কাৰণ কিয় নট অনলি মানে মোৰ হেৰিত তেওঁৰ লগত ৱৰ্কআউট কৰা ভিডিঅ'জবোৰ, তেওঁক মই ট্ৰেইনিং কৰা ভিডিঅ'জবোৰ, অকলে তেওঁৰ বুলি নহ'ব বেলেগ ক্লাইণ্টবিলাকৰ লগতো ভিডিঅ'জ আছে, সেই ভিডিঅ'বিলাকতো বহুত ধৰণৰ বেয়া বেয়া কমেণ্টছ আহি আছে, যিটো চাই মানে মই আজিলৈকে মানে মোৰ একাউণ্টত মই কেতিয়াও এনেকুৱা বেয়া কমেণ্টছ পোৱা নাছিলোঁ, বাট মই এতিয়া মই সেই বেয়া কমেণ্টবোৰ ফেচ কৰিছোঁ, যিটো কাৰণে অলপমান মোৰ বেয়া লাগিছে। তো মই এতিয়া ভাবিছোঁ যে মই কাষ্ট তেওঁক ট্ৰেইনিং নকৰা হ'লে ভাল আছিল, যদি মই জানিলোঁ হয় মেবি মই তেওঁক ট্ৰেইনিং নকৰালোঁ হয়। আজি মানে সেই কমেণ্টছখিনিয়ে মানে ইভেন মানে মোৰ এজনী সৰু কেঁচুৱা এজনী আছে, তাইৰ ভিডিঅ'বিলাকতো মানে বেয়া কমেণ্টছ আহি যায় আছে, চ' সেইটো মানে দেখি মোৰ অলপ বেয়া আছে। চ' প্লিজ আপোনালোকক এটা ৰিকুৱেষ্ট, এবাৰ চাই ল'ব আপোনালোকে গোটেইখিনি মেটাৰ যে কোন কেনেকৈ পাৰ্চনেলি লিংক আছে, কোনে নাই, মোৰ একাউণ্টটো আপোনালোকে চালে ভালকৈ গম পাব, তেওঁৰ একাউণ্টটো চালে আপোনালোকে ভালকৈ গম পাব যে মই তেওঁৰ লগত লিংক আছোঁ নে নাই, সেইটোৰ পৰা ভিত্তি কৰি আপোনালোকে চালে আপোনালোকে গোটেই ডিটেইলখিনি চকু মুজি চকু খুলি চালে আপোনালোকে গোটেই ডিটেইল বুজিয়ে পাই যাব। অকল ট্ৰলিং কৰা ব্যক্তিৰ বিৰুদ্ধে হয়তো মানসিক হাৰাশাস্তি দিয়াৰ কথা কৈছে আপুনি, আৰক্ষী কাষ চাপিব নেকি তেওঁলোকৰ বিৰুদ্ধে যদি তেওঁলোকে এই বস্তুটো তেওঁলোকে কণ্টিনিউ ৰাখে? যদি লগাতকৈ বেছি হেৰাচমেণ্ট মই যদি পাওঁ মই মেবি চাপিব লগা হ'ব পাৰে, কাৰণ কিয় মই এইটোত একো কৰা নাই, মই জাষ্ট মোৰ কৰ্মত মই নিজৰ কামখিনি কৰিছোঁ, তেওঁ মোৰ ক্লায়েণ্ট হয়, মোৰ জিমত এক্সাৰচাইজ কৰিব আহিছে, এতিয়া মোৰ তাতে এক্সাৰচাইজ কৰিবৰ কাৰণে নানা ধৰণৰ মানুহ আহিব পাৰে, চ' মইতো এতিয়া মানে যে কাৰণ কিয় তেওঁ মোৰ কৰ্ম হয়, এইটো কৰ্মৰ পৰাই মই খাই আছোঁ, মোৰ নিজৰ জিম চলাই মই খাই আছোঁ, মানুহক ট্ৰেইনিং কৰিয়ে খাই আছোঁ, তাতে যদি মই যদি ট্ৰেইনিং কৰা বাদ দি দিওঁতো মোৰ মই কেনেকৈ চলিম, কাৰণ কিয় আজি 2000 আপোনাৰ মই 14ৰ পৰা মই ট্ৰেইনিং কৰি আহিছোঁ মানুহক, ফিমেল বিশেষকৈ মই ফিমেল ক্লায়েণ্টকে ট্ৰেইনিং কৰোঁ, তো মই যদি সেই বস্তুটো ষ্টপ কৰি দিওঁ মই নিজে কেনেকৈ চলিম, কাৰণ মোৰ এইটো ইনকাম চ'ৰ্চ হয় ন, তো এতিয়া মানে এতিয়া মই ভাবিব লগা বাধ্য হৈ গৈছে, মেবি এইটোৰ কাৰণে মোৰ প্ৰফেচনেল লাইফতো ইম্পেক্ট পেলাব পাৰে, এই সুমিক ট্ৰেইন কৰাইছিল যে এতিয়া মই নাযাওঁ তাইৰ তাত, তেনেকুৱা এটা ইমেজ, তাইও চাগে বেয়া, কিন্তু যিটো বস্তুত মোৰ আজিলৈকে মোৰ প্ৰফেচনেল লাইফত কোনো আঙুলি উঠাব পৰা নাছিলে, আজি এজন ব্যক্তিক মই ট্ৰেইন কৰাৰ কাৰণে মোৰ প্ৰফেচনেল লাইফত আঙুলি উঠাব পৰা হৈ গৈছে মানুহে। সুমি এই মাত্ৰতে পলাতক হৈ আছে, আৰক্ষীৰ জালত পৰা নাই, আত্মসমৰ্পণ কৰাৰ কথা বাৰম্বাৰ ওলাইছে, আত্মসমৰ্পণ কৰা নাই, সুমিয়ে যদি আমাৰ খবৰটো চাই আছে কি ক'ব বিচাৰিব, কি আহ্বান কৰিব বিচাৰিব? তেওঁক এটা কথাই ক'ম যে প্লিজ বা তুমি কৈ দিয়া যে মানে যে মই তোমাৰ লগত একো লিংকআপত নাই, মানে মই জাষ্ট তোমাৰ পৰা জিমৰ পিটি পইচা আৰু জিম ফিজে মই লৈছোঁ বা ছাপ্লিমেণ্টৰ পইচা সেয়াই লৈছোঁ, তাৰ বাদে মোৰ তোমাৰ লগত যে একো লিংকআপ নাই সেই বস্তুটো বাছ ক্লিয়াৰকৈ দি দিয়া যে ডেটছ ইট, যিটো মানে মোৰ প্ৰফেচনেল লাইফৰ কাৰণে বহুতখিনি মানে ক্লিয়াৰেন্স পাই যাম মই। তুমি প্ৰথমৰ পৰাই জানা টাৰ্কিকে তোমাৰ ফটোগ্ৰাফী কৰিছে বুলি কৈছে, টাৰ্কিকক কি আহ্বান? তাৰ্কিক দাক সেইটোৱে ক'ম যে আপোনালোকে য'তে আছে এটলিষ্ট ধৰক আহি ওলাই আহি কেনে যদি যিবোৰ কিছুমান মানুহৰ নাম চাগে এনেও সাঙুৰ খাইছে, যেনেকৈ মই তাৰ লিষ্টত ময়ো পৰিছোঁ, মোৰ নামটো এনে সাঙুৰ খাইছে কাৰণ কিয় মই তেওঁ ট্ৰেইনাৰ কাৰণে সাঙুৰ খাইছে, যদি আপোনালোকে ওলাই আহি যদি ক্লিয়াৰ কৰি দিয়ে তেতিয়া মোৰ কাৰণে ভাল হয়, মোৰ কেৰিয়াৰৰ কাৰণে ভাল হয়, মোৰ জিমৰ কাৰণে ভাল হয়, মোৰ প্ৰফেশ্যনৰ কাৰণে ভাল হয়। আদিত্যম কাশ্যপৰ জৰিয়তে এইসমূহ প্ৰক্ৰিয়া আৰম্ভ হৈছিল, এতিয়া আদিত্যম কাশ্যপে আপোনালৈ ফোন কৰিছে নে নাই, তেওঁ আপোনাৰ খবৰ খাতি লৈছে নাই ইয়াৰ পিছত? নাই, তেনেকুৱা কণ্টেক্ট পোৱা নাই। কি ক'ব বিচাৰিব আদিত্যম কাশ্যপক আমাৰ জৰিয়তে? আদিদাক মোৰ ক'বলৈ একো নাই, কাৰণ তেওঁ নিজে এটা ট্ৰেপত সোমাই গৈছে, চ' তেওঁক এটাই ক'ম যে য'তে আছে ভালে থাকক, ছেফ ছাইড থাকক, চাই লওক কি কেনেকুৱা পৰিস্থিতি আছে, কাৰণ মানুহ চাই চিতি বিশ্বাস কৰক, কাৰণ কিয় আজি মইতো জাষ্ট মোৰ 50,000 পইচাটোৰ কাৰণে সেই বস্তুটোৰ কাৰণে মই ইমান মেণ্টেলি ষ্ট্ৰেছ পাইছোঁ, তেওঁতো ক'ব গ'লে আৰু তেওঁৰ ষ্ট্ৰেছ লেভেল চাগে বহুত বেছি হাই হৈ গৈছে, কাৰণ তো সেইকাৰণে নেক্সট টাইম তেওঁ চোৱাৰ আগত বস্তুবিলাক সাৱধান হওক সেইটোৱে। নিশ্চয়কৈ এইগৰাকী আছিলে তন্দ্ৰা কুমাৰ, তেখেতে সবিশেষ ইতিমধ্যে আমাৰ আগত বিয়ৰি কৈছে এন বি নিউজৰ এক্সক্লুচিভ ইণ্টাৰভিউত, ইতিমধ্যে তেখেতে তিনিওগৰাকীক আদিত্য কাশ্যপ সহিতে পতি আৰু স্বামীৰ যি জুটি ইতিমধ্যে পলাতক হৈ আছে, যিগৰাকী সুমি বৰা আৰু তাৰ্কিক বৰা দুয়োগৰাকীকে তন্দ্ৰাই ইতিমধ্যে আহ্বান কৰিছে তেওঁলোকে সোনকালে আৰক্ষীৰ ওচৰত তেওঁলোকে ঘূৰি আহিব লাগে, আৰু তেওঁৰ নিচিনাকৈ আন যিসকল ভুক্তভোগী ইতিমধ্যে তেওঁলোকে সমস্যাত পৰিবলগীয়া আছে তেওঁলোকৰ বাবে তেওঁলোক ওলাই আহি তেওঁলোকৰ বাবে মাত পাতিব লাগে। এই মুহূৰ্তত মোৰ সতীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্ট অজয় গুপ্তাৰ সহযোগত গুৱাহাটীৰ পৰা ধৃতিৰাজ কলিতা, এন বি নিউজ।